ৱেলকাম বেক টু মাই চেনেল এছিছান্স ব্লগ। আজি ৰাতিপুৱাৰ পৰা আপোনালোকৰ লগত কথা পাতিব পৰা নাই, ৰাতিপুৱাৰ পৰা ব্যস্ত হৈ যাওঁ শুই উঠাৰ পৰা। আৰু এতিয়া মই তাৰমানে গা ধোৱাৰ 1 ঘণ্টাৰ আগত, সদায় মূৰ ধোৱাৰ আগত অলপমান তেল ব্যৱহাৰ কৰোঁ, অইলিং কৰি লওঁ। ইভিনিঙৰ 6:30 হৈছে। আপোনালোকে চাগে পিছফালে মছলা গেছ দেখা পাই গমেই পাইছে মই এতিয়া কিটচেনত আহিছোঁ। আজি ভেজ চাও বনাম, আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম কেনেকৈ বনাওঁ। আপোনালোকৰ যদি ভাল লাগে তেনেহ'লে ট্ৰাই কৰি চাব। ফাৰ্ষ্ট প্ৰচেছ, প্ৰথমে পানী বইল কৰিম, নিমখ স্পিড করি আছে। এতিয়া সময় চাওক, মই ছোৱালীজনী আজি এই মাত্ৰ শুলে আৰু আমি এতিয়ালৈকে ভাতেই খোৱা নাই। যাওঁ ভাত খাওঁগৈ, ভাত খাই শুই যাওঁ। আজিলৈ ইমানেই, বাই।